আপোনালোকৰ সহায় পাই অত্যন্ত সুখী অনুভৱ হৈছে আৰু ধন্যবাদ যিহেতুকে মোৰ চেনেলটো আকোৱালি লৈছে আৰু মই কোৱা কথাখিনি অৱশ্যে আপোনালোকে চাব এটা টাইমত সত্য প্ৰমাণিত হ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বাস্তৱে নতুনকৈ আজি ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনালোঁ আৰু যিসকলে ছাবস্ক্রাইব কৰা নাই তেওঁলোকে ছাবস্ক্রাইব কৰি ল'ব চেনেলটো, কাৰণ এনেধৰণৰ নটিফিকেশ্যন আপোনালোকে প্ৰত্যেক দিনাখনে পাই থাকিব লাগিব। বন্ধু বান্ধৱীসকল, প্ৰথমে কথাটো কওঁ যে মোৰ চেনেলত প্ৰায় 4,000-5,000 ল'ৰা ছোৱালীয়ে প্ৰত্যেক দিনাখনে ভিডিঅ' চায় কিন্তু ছাবস্ক্রাইব কৰি থৈছে মাত্ৰ 4-5 ল'ৰা ছোৱালী। বুজি পোৱা না প্ৰব্লেমটো কি হৈছে? মানে মোৰ ভিডিঅ' বনোৱা কণ্টেণ্টটো ঠিক হোৱা নাই নে কথা কোৱাৰ যি গৰিমা নাই নে কিবা ভুল হৈছে? যদিহে আপোনালোকে কিবা ভুল হৈছে, দুখ দেখিছে, মোক কৈ দিব, তেতিয়া মই শুধৰাবলৈ চেষ্টা কৰিম। অৱশ্যে এনেকুৱাকৈও নক'ব, এনেকুৱাকৈ সমালোচনাও নকৰিব যাৰ সমালোচনাৰ প্ৰত্যুত্তৰ কিন্তু বেয়া হয়। বন্ধু বান্ধৱীসকল, 2-3 মোক শুধৰাবলৈ চেষ্টা কৰিছে কিন্তু সেই শুধৰোৱাৰ চেষ্টা কৰা প্ৰচেষ্টা কৰা যিটো পদ্ধতি সেইটো বেয়া। আজি মই এজন ছাবস্ক্রাইবাৰৰ পৰা এটা অশালীন মন্তব্য পাইছোঁ। একচুৱেলি কি হৈছে, মোৰ এনেকুৱা অনুভৱ হৈছে তাৰো এটা ইউটিউব চেনেল আছে আৰু তেখেতেই মোৰ ছাবস্ক্রাইবাৰবিলাকৰ মূৰত বিভ্ৰান্তিৰ পৰিস্থিতিৰ সৃষ্টি কৰিব বিচাৰিছে। এগৰাকী ব্যক্তিয়ে মোক কমেণ্ট কৰিছিল, আপোনালোকেও কমেণ্ট কৰিছে, তেওঁ তেনেকৈ কমেণ্ট কৰিছিলে যে 62% SC কেটেগৰী পোৱা সম্ভৱ নে? আৰে সেইটো প্ৰশ্ন সুধিবলগীয়া কথাই নাহে। 62 LP-ত পাৰ্চেণ্টেজ থকা ব্যক্তিত SC কেটেগৰীৰ আৰু প্ৰশ্ন সুধিব নালাগে, তেওঁ চকুমুদি য'ত এপ্লাই কৰে তাতেই চাকৰি পাব। তাত আৰু প্ৰশ্ন সুধিবলৈ কি থাকিলে? কিন্তু সেই ব্যক্তিগৰাকীক মানসিকভাৱে আক্ৰমণ কৰাৰ লক্ষ্যৰে বেলেগ এজন ইউটিউবাৰে মোৰ চেনেলত আহি, মোৰ কমেণ্ট বক্সত আহি সেই ব্যক্তিজনক বেয়া ব্যৱহাৰ কৰিছে, অশালীন মন্তব্য কৰিছে, যাৰ প্ৰত্যুত্তৰ কিন্তু মই বেয়া কৈ দিছোঁ আপোনালোকৰ বাবে, আৰু সেইটো মোৰ দায়িত্ব এণ্ড কৰ্তব্য বুলি মই ভাবোঁ। চাওক, আপোনালোকক যিসকলে কমেণ্ট কৰিছে প্ৰত্যেকৰে কমেণ্ট উত্তৰ দিছোঁ, কাৰ কমেণ্ট উত্তৰ দিয়া নাই কওক। প্ৰায় কালিৰ ভিতৰত প্ৰায় 360-370 ল'ৰা ছোৱালীৰ কমেণ্ট মই ৰিপ্লাই কৰিছোঁ কিন্তু ছাবস্ক্রাইব মাত্ৰ 72 মানে মই আপোনালোকক ইমান কষ্ট কৰি বুজাই দিওঁ, প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ বুজাই দিওঁ কিন্তু আপোনালোকে মোৰ প্ৰতি অকণমানো সঁহাৰি দেখুওৱা নাই। কথাটো কিয় মই বুজি পোৱা নাই আচলতে। মই সত্য কথা কোৱাটো ভুল নে মই অপ্ৰিয় সত্য কথাবোৰ কোৱাটো মোৰ বাবে দুখনীয় কাম? বাৰু যিসকলে ছাবস্ক্রাইব কৰিলে মই তেওঁলোকক অশেষ ধন্যবাদ জনাওঁ, কাৰণ আপোনালোকে আপোনালোকৰ সুখৰ বাবে মই ধন্যবাদ জনাইছোঁ, কাৰণ আপোনালোকক যিবোৰ দিহা পৰামৰ্শ দিম, যিবিলাক আপোনালোকক কথা ক'ম, এইবিলাকৰ পৰা মোৰ কি লাভ হ'ব? মোৰ লাভ হ'ব একমাত্ৰ মোৰ চেনেলটো চলিব, কিন্তু এইবিলাকে তোমাৰ জীৱনৰ ভৱিষ্যত সুন্দৰ কৰিবলৈ গৈ আছে, কিতাৰ্থত লাভটো হৈছে আপোনালোকৰ বেছি, হয়নে নহয়? চিধা সত্য কথা মই যি কওঁ কমেণ্টত চিধা সত্য কথা কওঁ, কিন্তু মিছা কথা নকওঁ। যিসকলৰ 50%তকৈ কম আছে তেওঁলোকক মই চিধা কৈছোঁ, আপোনালোকে চিটেটৰ বাবে চেষ্টা কৰক। SC-ST-P কথা কোৱা নাই, SC-ST কথা কোৱা নাই, মই SC-ST আপোনালোকৰ কাট অফ মই এতিয়ালৈকে ধৰিবই পৰা নাই, তথাপিও 52 ওপৰত থকাখিনিয়ে নিশ্চিন্ত থাকক। কিন্তু OBC-ৰ যিসকলৰ 50 তলত আছে, জেনেৰেল কাষ্টৰ যিসকলৰ 50 তলত আছে, তেওঁলোকক এটাই কম, যিহেতু জানুৱাৰী ডিচেম্বৰ মাহত আহিবলগীয়া চিটেট, সেইটোত আপোনালোকে এপ্লাই কৰক। প্ৰথম কথা, আপোনালোকৰ গালি খালেও মই কিন্তু ভিডিঅ' বনাবলৈ নেৰোঁ, কাৰণ দুজনে গালি পাৰিব, বাকী কিন্তু 8 মোক আঁকোৱালি লৈছে, আৰু আপুনি গালি পাৰিছে মোৰ চেনেলটো নাচাব, আপুনি আঁতৰি যাওক। কিন্তু সেই 8 যেতিয়া ভিডিঅ' চাই থাকিব, তেওঁলোকে এটা উচিত শিক্ষা পাব, তেওঁলোকে যেতিয়া এটা সঠিক সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব, তাৰ পাছত যেতিয়া ৰিজাল্ট দিব, আপোনালোকৰ মেৰিট লিষ্ট প্ৰকাশ পাব, তাৰপাছত মোক যেতিয়া কমেণ্ট বক্সৰ তলত দেখিব বাস্তৱ দা আপুনি যি কৈছিলে সেইটো সত্য প্ৰমাণিত হ'ল, সেই বাক্যশাৰী কিন্তু মই প্ৰচাৰ কৰিম, আৰু তেতিয়া আপুনি অনুভৱ কৰিব কি ভুল কৰিলোঁ। আৰু যেতিয়া ঠিক আছে ৰ'ব, আৰু বহুতেই কমেণ্ট কৰি আছে যে 58 পাই মই নাপাওঁ, আপুনি কি ফকটীয়া কথা কৈ আছে, কি মন্তব্য দিছে, আপুনি কি কেলকুলেশ্যন কৰিছে। ঠিক আছে, আপুনি যে ইমান কৈছে 58% পায় LP-TET-ত আপুনি চাকৰি নাপায়, যদিহে আপুনি পায়
মোৰ কথাখা মনত ৰাখিব আপুনি 58% পাবই বুলি মই যেতিয়া কৈছো যদিহে আপুনি পায় তেতিয়া কিন্তু আপুনি কমেন্টত আহি মোক কব লাগিব বাস্তৱতে আপুনি ঠিক কৈছিলে মই এনেই ডিমোটিভেট হৈ আছিলোঁ এনেই মই মানসিক অশান্তি লৈ থাকিলোঁ ইমান দিনে আপুনি কোৱা কথাখিনি কোৱা হলে সেই তিনিমাহ অন্তত মই ফুৰিবলৈ যাব পাৰিলোহেঁতেন ভালকৈ এনজয় কৰিব পাৰিলোহেঁতেন আপোনাৰ কথা নুশুনি মই ভুল কৰিলোঁ এনেই চিন্তা কৰি থাকিলোঁ আৰু একেবাৰে শেষত মই এতিয়া চাকৰিটো পালোঁ এই তিনিমাহ সময় মই এনেই মানসিকভাৱে প্ৰেছাৰ লাভ কৰিছিলোঁ সেই কমেণ্টাৰী তেতিয়া কিন্তু বহুত অৰ্থপূৰ্ণ হ'ব তাতছে ভাল মই যিখিনি কৈছোঁ সেইখিনি শুনক আপোনালোকে যদি পোৱা চান্স আছে মই কৈ দিছোঁ তাৰপাছত আপোনালোকে এনজয় কৰক পেহী পেহা মাহা মাহী আপাদেউ নিচাদেউ জেঠাই সকলো ঘৰত ফুৰিবলৈ যাওঁ আপোনালোকে পোৱাৰ নিশ্চিত এতিয়াতো কাম নাই ন আপুনি জেঠাই ঘৰত থাকিও এপ্লাই কৰিব পাৰিব এনেই ডিমটিভেট হয় কি লাভ আপোনালোকক মই ক'লোঁ ন কাট অফ এবাৰ একদম কমলৈ যাব থ্ৰী পেজ থাৰ্ড পেজো এইটো থাৰ্ড পেজত কি আপোনালোকে কাট অফ নকমিব আৰু কিছুমানে এতিয়াই কৰিছে ভিডিঅ' স্কিপ কৰি কৰি মেইন পইণ্টকেইটা বাছি আছে মই এতিয়া গম পাইছোঁ চাওক মই ভিডিঅ'টো প্ৰায় 13 মিনিট 12 মিনিটৰ বনাম আজি কিন্তু স্কিপ কৰি কৰি কিছুমানে চাই আছে মেইন পইণ্টকেইটা বিচাৰি পিছে কি ক'বলৈ বিচাৰিছে কথাখিনি নুশুনে কাৰণ তেওঁ ডিমটিভেট হৈ গ'ল অলৰেডি বাকীবোৰ ইউটিউব চেনেল চাই চাই তেওঁ ডিমটিভেট হৈ গ'ল বাকীবোৰ ইউটিউব চেনেল কি কৈছে 60%ৰ ওপৰত পোৱাবোৰে পাব চাকৰি আৰে মই কৈছোঁ 60% বাদ দিয়া সেই 55%লৈ আহা কি গণনা আৰু দুটামান মন্তব্য আছে মই চাম ঠিক আছে আৰু আপোনালোকৰে ভিতৰত বহুজনে কৈছে যে বাস্তৱতে আচলতে কাট অফ মাৰ্কছবিলাক পাব্লিছ কৰক কোন কোনখন ডিষ্ট্ৰিক্টত কিমান কাট অফ যাব সেইটো কোৱাটো মোৰ বাবে সম্ভৱপৰ নহয় কিয়নো মোৰ উদ্দেশ্য হৈছে আপোনালোক সকলোৱে চাকৰি পাওক সকলোৱে এজন শিক্ষক শিক্ষয়িত্ৰী হিচাপে প্ৰতিষ্ঠিত হওক গতিকে মই কাট অফ কিয় উলিয়ামহে কিন্তু যদিহে চৰকাৰৰ ফালৰ পৰা কাট অফ আহিবলগীয়া হয় তেনেহ'লে মই কৈছোঁ এছ চি এছ টিৰ ক্ষেত্ৰত 52 ওপৰত আৰু 55ৰ বিল' এণ্ড অভাৰ প্ৰায় 53লৈকে কিছুমান ডিষ্ট্ৰিক্টত আহি যাব 51লৈকে কিছুমান ডিষ্ট্ৰিক্টত আহি যাব এতিয়া চাওক মই কেইটামান কথা ক'ম ঠিক আছে কাট অফৰ ভিডিঅ' মই ধৰি লওক কৈ দিলোঁ যে নলবাৰী ডিষ্ট্ৰিক্টত ধৰি লওক কাট অফ হাই যাব বুলি মই কৈ দিলোঁ কি কৰিবা তোমালোকে প্ৰত্যেকে নলবাৰী ডিষ্ট্ৰিক্টখন ছিলেক্ট নকৰিবা তেতিয়া দুই এজনে নলবাৰী ডিষ্ট্ৰিক্টত ছিলেক্ট হৈ যাব ছিলেক্ট কৰি দিব তাৰপাছত কি হ'ব জানা ধুবুৰী ডিষ্ট্ৰিক্টত একদম কাট অফ হাই হৈ যাব ধৰি লওক কথাটো কৈ লওক ধুবুৰী ডিষ্ট্ৰিক্টত 57-58লৈ গুচি গ'ল কিন্তু নলবাৰী ডিষ্ট্ৰিক্টত আহি গ'ল আপোনাৰ 50 তেনেকুৱাও হয় বন্ধু বান্ধৱীসকল আপোনালোকে চাবচোন তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰত ও বি চি কাট অফ কিমান যায় জানে আপুনি যোৱাবাৰ গৈছিলে 209লৈকে কিন্তু নলবাৰীত গৈছে 203 ধুবুৰীত গৈছে 204 205.something গৈছে 205.something কিবা গৈছে ও বি চি তেনেকুৱা কথা কিন্তু আপোনালোকে যদি সকলোৱে মিলা প্ৰীতিৰে ডিষ্ট্ৰিক্টবোৰ সমান ছিলেক্ট কৰে তেনেহ'লে এই যে 203 গৈছিলে নলবাৰীত 205 গৈছিলে ধুবুৰীত দুইটা সমান হয় কিমান হৈ যাব 204 ঠিক তেনেদৰে এইবাৰো কিছুমান ডিষ্ট্ৰিক্টত 50 যাব কিছুমান যাব 54 কিছুমান যাব 57 কিন্তু গোটেইকেইখন যদি লগ খুৱাই যায় নহয় তেতিয়া কম হৈ যাব আৰু 51 যে মই কৈছোঁ যে আপোনালোকে নাপায় বুলি নাভাবিব মই সেইটো কাৰণে কৈছোঁ 50%তো পাব এবাৰ কিন্তু সেই যদি আগৰ দৰে যেনেদৰে ধুবুৰী ডিষ্ট্ৰিক্টত মানুহ অ' বি চি কেণ্ডিডেট বেছি পাইছিলে এইবাৰ তেনেকৈ তোমালোকে ডিষ্ট্ৰিক্ট এখন ছিলেক্ট কৰিবলৈ যত কম পাৰ্চেণ্টেজৰ ল'ৰা ছোৱালীয়ে চাকৰি পায় বুজি পাইছাতো মই সেইকাৰণে কৈছোঁ 100% ল'ৰা ছোৱালীয়ে চাকৰি পাব বুলি কি কাৰণে কৈছোঁ সেইটো কাৰণে কৈছোঁ কিছুমান ডিষ্ট্ৰিক্টত হাই যাব আমি হাইটো নধৰোঁ ন হাইটো হাই মেডিয়ামৰ ল'ৰা ছোৱালীবোৰে ধৰক আমি ল' কাট অফৰ কথা চিন্তা কৰি আছোঁ গতিকে ল' কাট অফ ক'ত যায় তাত আমি ডিচাইড কৰিম ন তাত আমি এপ্লাই কৰিম হাই কাট অফ কেলৈ লাগে আমাক ল' কাট অফ চিন্তা কৰিম কমেণ্ট বক্সত এজনে যেতিয়া কমেণ্ট কৰে আন এজনে মোৰ কমেণ্ট বক্সত আহি পিনে কমেণ্ট কৰাটো মই ভাল নেদেখোঁ বা চাওক আপুনি যদি জানেই তেনেহ'লে মোৰ চেনেলটো চোৱাৰ কোনো প্ৰয়োজন নাই ঠিক আছে কিয়নো আপোনালোকে কমেণ্ট কৰে উত্তৰটো মোৰ পৰা বিচাৰে মই ইউটিউবাৰ হয় আপোনালোক ছাবস্ক্ৰাইবাৰ হয় আপোনালোকে মোৰ পৰা উত্তৰটো বিচাৰে আপুনি প্ৰশ্ন কৰিলে মই উত্তৰ দিবলৈ নোপোৱাকৈ বেলেগ এজনে আহি আপোনাৰ কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব সেইটো কেনেকুৱা কথা তেখেত যদি ইমানেই বিদ্য পণ্ডিত হয় তেনেহ'লে তেওঁ এটা ইউটিউব চেনেল খোলক আৰু যদিহে আপোনালোক ইমানেই বিদ্য পণ্ডিত হয় আপুনি এটা কাম কৰক ফেচবুক পেজত যাওঁ ফেচবুক পেজত বহুত আছে আপুনি তাত নাম্বাৰবিলাক পাব্লিছ কৰক আপোনাৰ ফোন নাম্বাৰ আৰু সেই ফোন নাম্বাৰত গৈ আমি অন্তত আমি মোৰ ছাবস্ক্ৰাইবাৰবিলাকক আপোনালৈ কৈছোঁ আপোনালৈ পঠিয়াই দিম তেখেতলোকক আপুনি ব্যক্তিগতভাৱে পৰামৰ্শ দিব কোনখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব লাগে কোনখন ডিষ্ট্ৰিক্ট ছিলেক্ট নকৰিব লাগে মোৰ ছাবস্ক্ৰাইবাৰবিলাকক ডিমটিভেট কৰিবলৈ চেষ্টা নকৰিব এইখিনি মোৰ ছাবস্ক্ৰাইবাৰ হয় আপোনালোক মোৰ ছাবস্ক্ৰাইবাৰ হয় আপোনালোকক
বিপথে পরিচালিত করাটো মানসিকভাবে অশান্তি দিয়াটো মই নিবিচাৰো। থার্ড পেজ যেহেতু হয় গতিকে আপোনালোক পোৱাটো নিশ্চিত হয় আছে, ঠিক আছে। মই দুটামান এটা ভিডিও পঠাম, এই ভিডিওকেইটালে চাব, ঠিক আছে। এই ভিডিওকেইটাৰ পৰা বুজি পাব আপুনি পোৱাৰ কেনেকৈ সম্ভাৱনীয়তা আহি আছে, কেনেকৈ মই দম্ভালি মাৰি কথা কৈছোঁ। এই ভিডিওকেইটা চাওক, স্ক্ৰীনখনলৈ মন কৰক আপোনালোকে। ইয়াত চাব পাৰিব, এইটো চাওকচোন, 3.2K ভিউজ ইন 2 weeks এগ', ঠিক আছে। 3.2K ভিউজ 2 weeks এগ', তাৰপাছত আহিছে 2.4K ভিউজ ইন 5 days এগ', তাৰপাছত আহিছে 6.46 ভিউজ ইন 5 days এগ', তাৰপাছত আহিলে বাস্তৱ এডুকেশ্যন মোৰ চেনেলটোত যোৱাকালি ভিডিঅ'টো 2.7K ভিউজ, তাৰপাছত আহিলে এটা 2.3K ভিউজ একমাহৰ আগত, তাৰপাছত এটা আহিছে 10K ভিউজ আটাইতকৈ আমাৰ বিখ্যাত অসমৰ ইউটিউবাৰজন, ঠিক আছে। তাৰপাছত আহিলে 2.3K ভিউজ, তাৰপাছত আহিলে 4.7K ভিউজ, ঠিক আছে। আৰু এইকেইটা চেনেলৰ এইকেইটা চেনেল এতিয়া চাওক, এইকেইটা এইবাৰৰ চেনেল আপোনালোকে যেনেদৰে চিন্তা কৰি আছে, ইউটিউবৰ ভিডিঅ'বিলাক চাইছে, আপুনি যেনেকৈ চাইছে তেনেকৈ অসমৰ যিসকল টেট উত্তীৰ্ণ কেণ্ডিডেট আছে তেওঁলোকে প্ৰত্যেকেই চাইছে। আটাইতকৈ বেছি এইবাৰ মই ভিউজ থকা ইউটিউব চেনেল পাইছোঁ 14K হাইষ্ট, এটা ভিডিঅ'ত 14K হাইষ্ট লাষ্ট পাইছোঁ মই, ঠিক আছে। আৰু 14K এনেকৈও পায়, মই এবাৰ যদি তিনিবাৰকৈ চাওঁ ভিডিঅ'টো বা এবাৰকৈ দুবাৰকৈ চাওঁ তেনেকৈও 14K হয়, এইটো এটা ইউটিউবৰ ষ্টাইল আছে। মই ইউটিউবাৰ হয় মই জানো সেইখিনি কথা। আৰু 14K ঠিক আছে চালে, 14K আপোনাৰ কেতিয়াবা কি হয়, মই এতিয়া চাকৰি কৰি আছোঁ, টিচাৰ চাকৰি কৰি আছোঁ মই, কিন্তু সেই বিখ্যাত চাকৰি যিজনে বিখ্যাত ইউটিউবাৰ হয় অসমৰ নাম নলওঁ, সেই বিখ্যাত ইউটিউবাৰজনৰ ভিডিঅ' মই এতিয়াও চাওঁ কেতিয়াবা কেতিয়াবা, তেওঁক মোৰ ভাল লাগে, তেওঁৰ কথা বতৰা মোতকৈ বহুত উদ্ধত, তেখেতক মই গুৰু মানোঁ। যিমান যি হ'লেও হয় আমি ইউটিউবাৰ্ছ হয়, তেখেতক মই সন্মান কৰোঁ, আমি একেই লাইনৰ হয়, আমি শিক্ষকেই হয়, তেখেতক মই সন্মান কৰোঁ, আগৰ পৰাই শ্ৰদ্ধা কৰোঁ, মোৰ দেউতাতকৈ দেউতাৰ বয়সৰ হয়, ঠিক আছে। এতিয়া কথাটো হ'ল, তেওঁৱেই 14K ভিউজ, গতিকে হাইষ্ট ভিউজ তেখেতৰ 14K, লাষ্ট তেনেহ'লে 15,000 টেট উত্তীৰ্ণ প্ৰাৰ্থী আছেহে। ইয়াৰ পৰা কি বুজি পালা তোমালোকে? কিন্তু যোৱাবাৰৰ ভিডিঅ'টো চাওকচোন আপুনি, যোৱাবাৰৰ ভিডিঅ'টো চালে আপুনি, এইখন স্ক্ৰীণত দেখাইছোঁ আপোনালোকে চাওক, প্ৰথমতে আহিছে 7 মাহৰ আগত, যিটো 7 মাহত যোৱাবাৰ নিযুক্তি দিছে, প্ৰথমতে 7 মাহৰ আগত যিটো নিযুক্তি দিছিলে সেইটোৰ ভিতৰত প্ৰথমতে চাওক 16K ভিউজ, 16K ভিউজ, তাৰপাছত ছেকেণ্ডটোত আহিছে 21K ভিউজ, প্ৰত্যেকটো ইউটিউব চেনেল বেলেগ বেলেগ কিন্তু, তাৰপাছত আহিলে 8.5K ভিউজ, 5 মন্থ থাকোঁ চাই লওক, তাৰপাছত আহিলে 7.5K ভিউজ, মই কিন্তু চেনেলটো দেখুৱাব নোৱাৰোঁ, কিয়নো অলপ দিগদাৰ হৈ যায়, অলপ আমাৰ চেনেলৰ কথা আছে, গতিকে এইকেইটা মই বস্তু দেখুৱালোঁ। অৰ্থাৎ কি বুজি পালা, যোৱাবাৰ যিটো 15K 21K ভিউজ আহি আছিলে সেইটো এবাৰ গৈ 10K হৈ গ'ল, কি কাৰণে, বাকী 10,000 নিযুক্তি সম্পূৰ্ণ হৈ গ'ল, বুজি পালাতো কথাটো, কথাটো সেইটোৱে। মানে অসমত ইমান টেট পাছ কৰা কেণ্ডিডেট নাই, আৰু নাই বাবেইতো ভিউজবিলাক নাই অহা ন, কিন্তু যদি আমি চাওঁচোন আপুনি টেট এক্সাম হ'ব সময়ত এটা ভিডিঅ' একদম চাৰ্চ কৰিব, টেট এক্সাম যেতিয়া হৈছিলে 2021ত, তাৰ আগত টেট প্ৰিপেৰেশ্যনৰ কাৰণে যিবোৰ ভিডিঅ' বনাইছে তাত অলপ চাবগৈ আপুনি, প্ৰায় 60,000 55,000 35,000 ইমানখিনি ল'ৰা ছোৱালীয়ে চায়, কাৰণ সিহঁতে প্ৰত্যেকে ফেল কৰিলে আৰু গৈ পিনে ইমানখিনিয়ে পাছ কৰিলে, সেইকাৰণে যেতিয়া চাকৰিৰ ক্ষেত্ৰত আপোনালোকে ভিডিঅ' বনাওক তেতিয়া কিন্তু ছাবস্ক্ৰাইব বা ভিউজ কম আহে। ইয়াৰ অৰ্থ এইটোৱে যে 14K হাইষ্ট দেখিছোঁ মই এতিয়ালৈকে এই এপ্লাই কৰা পোন 14K হাইষ্ট দেখিছোঁ, তেনেহ'লে মোৰ সন্দেহ 15K অৰ্থাৎ 15,000 ওচৰচি টেট পাছ কেণ্ডিডেট আছে, যাৰ অলৰেডি কিছুমান প্ৰায় 3-4 হাজাৰমান মই চাওঁ, যেনেকৈ মই চালোঁ আৰু বেলেগ ইউটিউবাৰে চায় বা বেলেগ চাকৰি কৰি থকা শিক্ষকগণে চায়, বুজি পাইছাতো, ছেকেণ্ড এক ছেকেণ্ড ধৰি লওক আহি গ'ল থাম্বনেইলৰ আগৰখন, গতিকে টাচ কৰি দিয়াৰ লগে লগে সেইটো ভিউজে আহি যায়, বুজি পালানে। এনেকৈ 15K যদি আহি 14K যদি আহিছে তাৰ ভিতৰত প্ৰায় 9,000 টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে, LP আৰু UP প্লাছ হাই স্কুল BEd পাছ কৰা এনেকুৱা ঠেই আছে, মুঠতে মই কৈছোঁ 15-16,000 ল'ৰা ছোৱালী টেট পাছ কৰি আছে LP UPৰ ক্ষেত্ৰত, যিসকলৰ 2-3 চাৰ্টিফিকেট আছে, অৰ্থাৎ মাত্ৰ 7-8,000, মই হাইষ্ট কৈছোঁ 9,000 ওচৰাচি আছে LP আৰু UP, LP খুব বেছি আছে যদি 5,000 ওচৰাচি আছে, আৰু UP 4,000 ল'ৰা ছোৱালীয়ে মাত্ৰ পাছ কৰি আছে প্ৰকৃতাৰ্থত, কিন্তু এজন ব্যক্তিয়ে 3-4 চাৰ্টিফিকেট, আপোনালোকে বিশ্বাস নকৰিব,
আপোনালোকে বিশ্বাস নকৰে ন যে এজন ব্যক্তিয়ে দুখন তিনিখন চাৰ্টিফিকেট আছে বুলি এইজন এইজন এজন মই কোনো চিনি নাপাওঁ এখেতক এখেতক মই চিনি পাম নাপাওঁ আৰু এখেতে মোক কমেণ্ট কৰিছে ঠিক আছে এওঁ নাম ইউজাৰ ডি ফ'ৰ আই জি 82 তেখেতে এঘণ্টা আগত কালি যিটো ভিডিঅ' দিছিলে এই ভিডিঅ'টো দিছিলে ঠিকেই কৈছে ছাৰ মোৰ এতিয়া আসাম টেট উইথ চি টেট দুয়োটাই আছে আৰু মোৰ একেলগে এক্সাম দিব যোৱা বন্ধুজনৰো একেই আসাম টেট উইথ চি টেট আৰু কাষতে বহাটো ল'ৰাটো পাছ কৰিছে হয় কিন্তু মেক্সিমাম বি এড থকা এতিয়া কি বুজি পালা কথাষাৰ তাৰপাছত আহিলে এই যে কথাষাৰ আহিলে এই কথাষাৰ তেখেতে এজনে মাত মাতিছে এনেকুৱাটো এশজন ল'ৰা ছোৱালী আছে এশজনৰ তিনিজন তেখেত তিনিটা লগত বহিছে তিনিজনৰ গোটেই তিনিজনে আসাম টেট পাছ কৰি থোৱা তেওঁলোকেই চি টেট দিছে এশজনে যদি 2500 পোষ্ট আছিলে অসমত চি টেট দিব 15,000 পোষ্ট আছে তাৰ ভিতৰত যদি এশজনেও চি টেট এনেকৈ দিছিলে তেনেহ'লে এশৰ ভিতৰত 300 ল'ৰা ছোৱালী তেনেকৈ নগ'লে সেইটো কথাকেইটো মই আপোনালোকক বুজাই আছোঁ কেলৈ বুজিবলৈ চেষ্টা কৰা নাই ডিমটিভেট নহ'ব আপোনালোকে চিয়'ৰ পাব এবাৰ আৰু বেছি দীঘলীয়া নহ'ব কথাটো যিটো কৈছোঁ সেইটো বুজক ডিপ্ৰেশ্যন হ'বলৈ কথা নাই মই কথা দিছোঁ মই আশ্বাস দিছোঁ আপোনালোকে পোৱাৰ সম্পূৰ্ণ চান্স আছে দুই এজন বাদ পৰিব সেইটো সামান্য কথা কিন্তু এশজনৰ ভিতৰত 99 পাব মাত্ৰ এজন থাকি যাব তা বুলি আপুনি 99 চিন্তা কৰিবনে বাৰু মাত্ৰ এজনে নাপায় বাকী 99 পাব তাৰ ভিতৰত আপুনি এজন বুলি সাহস লওক মনটো সকাহ দিয়ক চিন্তা কৰক পাব মই আছোঁ প্ৰত্যেকটো খবৰ দি যাম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বেছি কথা নকওঁ ইমানে কওঁ খোলা খুলি কওঁ চিধা চিধি কওঁ বাস্তৱ এডুকেশ্যন মানে বাস্তৱ সত্য সত্য সদায় তিতা থেংক ইউ ধন্যবাদ কৰক সমালোচনা মই চিন্তা নকৰোঁ আৰু সঁচা কথাখিনি মই দি যাওঁ।